নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান্দৰদুবি বন শিবিৰত আঘাতপ্ৰাপ্ত বনৰীয়া হাতীটোৰ মৃত্যু হাতীটোক চিকিৎসা কৰি সুফল নাপালে চিকিৎসকে পাৱাৰ ফেঞ্চিঙত বিদ্যুৎস্পৃষ্ট হৈ হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ মনোনোত্তৰ পৰীক্ষাৰ পিছতহে জানিব পৰা হ'ব মৃত্যুৰ সঠিক কাৰণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান্দৰদুবি বন শিবিৰত আঘাতপ্ৰাপ্ত অৱস্থাত চটফটাই আছিল এটা বন্য হস্তি আৰু অৱশেষত এই হাতীটোৰ কৰুণ মৃত্যু হাতীটোক চিকিৎসা কৰি সুফল নাপালে চিকিৎসকে পাৱাৰ ফেন্সিঙত বিদ্যুৎস্পষ্ট হৈ হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে ইতিমধ্যে পশু চিকিৎসক ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ হাতীটোৰ মৃত্যুৰ কাৰণ সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ পিছতহে জানিব পৰা যাব মৃত্যুৰ সঠিক কাৰণ ছাত্ৰ একতা সভাৰ নিৰ্বাচনক লৈ ডিমৌ কলেজত সংঘাত ছাত্ৰৰ দুটা ফৈদৰ মাজত মাৰ পিটৰ ঘটনা কলেজ চৌহদত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি শুকুৰবাৰে আছিল মহাবিদ্যালয়খনৰ নিৰ্বাচন শনিবাৰে ঘোষণা কৰা হৈছিল ফলাফল আৰু এয়া আমি দেখুৱাইছোঁ দৃশ্য ছাত্ৰৰ মাজত সংঘাত মহাবিদ্যালয়ে মহাবিদ্যালয়ে ছাত্ৰ একতা সভা নিৰ্বাচনক লৈ বিভিন্ন সংঘাত দেখিবলৈ পোৱা হৈছে কি বিশ্ববিদ্যালয় কি মহাবিদ্যালয় ছাত্ৰ একতা সভা নিৰ্বাচনত এনেদৰে লংকা কাণ্ড সংঘটিত হৈছে ৰাজ্যৰ কেইবাখনো মহাবিদ্যালয় আৰু লগতে বিশ্ববিদ্যালয়ত এয়া আমি দেখুৱাইছোঁ ডিম' কলেজ ডিম' কলেজৰ ছাত্ৰ একতা সভা নিৰ্বাচনক লৈ এক উত্তেজনাপূৰ্ণ পৰিস্থিতি ছাত্ৰৰ দুটা ফৈদৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হয় কলেজ চৌহদত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া হয় শুকুৰবাৰে আছিল মহাবিদ্যালয়খনৰ নিৰ্বাচন শনিবাৰে ঘোষণা কৰা হৈছিল ফলাফল নুমলীগড়ত দৈনিক অব্যাহত আছে বন্য হস্তিৰ তাণ্ডৱ কেমেৰাৰ সন্মুখতে এটা ঘৰ ভঙাৰ চেষ্টা বন্য হস্তিৰ গেৰমেলা শালি ধানৰ খেতিপথাৰত জাক জাক বন্য হস্তিৰ মুক্ত বিচৰণ হাতীৰ উপদ্ৰৱত এতিয়া মৰঙি মৌজাত দিনতে ঘৰৰ পৰা বাহিৰ ওলাব নোৱাৰা অৱস্থা হৈছে মানুহৰ জাক জাক বন্য হস্তিৰ বিচৰণত চশ্নমান হৈছে সাধাৰণ জনতা এনেদৰে টহল দিছে জনাঞ্চলত প্ৰৱেশ কৰিছে ঘৰ দুৱাৰ ভাঙি চুৰমাৰ কৰিছে ভঁৰালত ধান খাই তহিলং কৰিছে ধাননি পথাৰ বিনষ্ট কৰিছে মুঠৰ ওপৰত সৰ্বশ্ৰান্ত হৈছে বহু পৰিয়াল হাতীৰ উপদ্ৰৱত হাতীৰ আক্ৰমণত বিনিদ্ৰ ৰজনী কটাই এতিয়া দিশহাৰা হৈ পৰিছে এই অঞ্চলটোৰ লোকসকল শিল দলিয়াই এনেদৰে হাতী খেদাৰ চেষ্টা চলাইছে অঞ্চলবাসীয়ে এয়া জনাঞ্চলত বন্য হস্তিৰ বিচৰণ আতংকিত ৰাইজ নিৰাপত্তাহীনতাত ভুগিছে ৰাইজ দেখি যে এই হাতীৰ মানে উৎপাত এতিয়া দিনৰ ভাগতে এই ধাননি পথাৰলৈ নামি আহে এতিয়া ৰাতি ভাগ হলে ঘৰলে আহিব ধাননি পথাৰত নামিব ঘৰৰ বাৰীত সোমাই ঘৰৰ ভাঙা দেখা যায় তেনেকুৱা বহুত খিনি এয়াই আৰু আমাৰ হাতীৰ হাতী মানুহৰ সংঘাত বুলি কয় এই বস্তুটো আমাৰ পুৰা আৰু হেৰি হৈ আছে প্ৰায় থাকে সদায় থাকে আমাৰ ইয়াত এতিয়া দিনৰ ৰিজাৰ্ভত থাকে গধূলি হলে ঘৰৰ বাৰীলে আহে ধাননি পথাৰলৈ আহে হাতী এতিয়া চল্লিছটামান আছে ৰিজাৰ্ভত প্ৰায় থাকেই সদায় হাতী হলে যিঘা সেয়াই এতিয়া কেতিয়াবা মানে ফোন কৰি থাকিলেও আহিব মানে বহুত পলমকে আহে আহে কেতিয়াবা কেতিয়াবাতো অলপ ৰাতিকে হ'লে হাতি আহিবলৈ অলপ টানেই পায় বাৰ্ধক্যজনিত নিয়মীয়া স্বাস্থ্য পৰীক্ষাৰ বাবে হাস্পতাললৈ যোৱা ৰতন টাটাক অসুস্থ বুলি উৰা বাতৰি ওলাইছিল শাৰীৰিক অসুস্থতাৰ বাবে ৰতন টাটা চিকিৎসাধীন বুলি ওলোৱা বাতৰি স্বয়ং ৰতন টাটাই নচ্ছাত পৰিছে বিশিষ্ট উদ্যোগপতি তথা অসম বৈভৱ ৰতন টাটাই ক'লে যে তেওঁৰ স্বাস্থ্যক লৈ চিন্তাৰ কোনো কাৰণ নাই বাৰ্ধক্যজনিত নিয়মীয়া স্বাস্থ্য পৰীক্ষাৰ বাবেহে তেওঁ হাস্পতাললৈ গৈছিল চেন্নাইৰ মেৰিনা বিটছৰ আকাশত দেখিবলৈ পোৱা হ'ল ভাৰতীয় বায়ুসেনাৰ বিমান চালনাৰ আকৰ্ষণীয় কৌশল প্ৰায় পোন্ধৰ লাখ দৰ্শকৰ উপস্থিতিত প্ৰদৰ্শন কৰা হ'ল বিমানৰ বিভিন্ন কলা কৌশল ইপিনে মেৰিনা বিচত সমবেত হোৱা লাখ লাখ লোকৰ মাজত গৰমৰ বাবে সৃষ্টি হয় অভাৱনীয় পৰিস্থিতিৰ বায়ুসেনাৰ এয়াৰ শ্ব'ৰ মাজতে শৰীৰত পানীৰ অভাৱ ঘটি পাঁচজন লোকৰ মৃত্যু হোৱাৰ লগতে দুজন লোক চিকিৎসাধীন হয় একে সময়তে অসুস্থ হৈ পৰা শতাধিক লোকক চৰকাৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আৰু ইতিমধ্যে বহু লোকক ঘৰলৈ যাবলৈ দিয়া হৈছে বিয়লিৰ ভাগত মেৰিনা বীচত হোৱা বায়ু সেনাৰ এয়াৰ শ্ব'ৰ বাবে পুৱা আঠ বজাৰে পৰা শ শ হাজাৰ হাজাৰ আৰু সময় বাগৰি যোৱাৰ লগে লগে লাখ লাখ লোকৰ সমাগম হৈছিল বিমান চালনাৰ প্ৰদৰ্শনৰ মাজতে পাঁচজনকৈ লোকৰ মৃত্যুৰ বাবে বিতৰ্কৰো সৃষ্টি হৈছে আনহাতে পাঁচজন লোকৰ পদপৃষ্ঠ হৈ মৃত্যু হোৱা বুলি ওলোৱা খবৰ বায়ু সেনা বাহিনীয়ে নচাত কৰিছে অৱশেষত সোমবাৰৰ পুৱাই বতৰ ফৰকাল কৰি ভুমুকি মাৰিলে সূৰ্য দেৱতাই নেৰে নেপেৰা বৰষুণে পূজাৰ আনন্দম্লা কৰিছিল যদিও পুৱাই হিলদল ভাঙি ফাঁচী বজাৰত বজাৰ কৰাৰ বাবে ওলাই আহিল একাংশ লোক গুৱাহাটীৰ জাহাজ ঘাটতো লোকাৰণ্য পৰিৱেশ ৰজাদুৱাৰ ঘাটত ঐন দিনতকৈ অধিক লোকৰ সমাগম পৰিলক্ষিত হ'ল পূজাৰ বজাৰ কৰাৰ বাবে ফেৰীৰে স পৰিয়ালে গুৱাহাটীলৈ আহিল একাংশ লোক আগবঢ়াইছো আমাৰ উত্তৰ গুৱাহাটীৰ পৰা এটা দিন বাকী আৰু প্ৰতিকূল বতৰে বিঘিনি ঘটাইছিল দুৰ্গা পূজাৰ বজাৰ কৰাত আৰু যি যিহেতু বতৰত ফৰকাল হৈছে পুৱাৰে পৰা উত্তৰ গুৱাহাটীৰ পৰা জাহাজেৰে এনেদৰে হাজাৰ হাজাৰ লোক ওলাই আহিছে বজাৰ সময় কৰিবলৈ আৰু কিছু আশাৰ বতৰা আহিছে যিহেতু বতৰ কিছু ফৰকাল হৈছে আৰু উত্তৰ গুৱাহাটীৰ ৰজাদৰ পাৰঘাটত তেনেদৰে দেখা গৈছে দীঘলীয়া লোকৰ শাৰী আৰু এইসকল লোকে বজাৰ কৰিবলৈ ওলাই আহিছে যিহেতু বতৰ কিছুদিন ধৰি বিধি পথাৰী দিছিলে কিন্তু এতিয়া ফৰকাল হৈছে আৰু ফৰকাল হোৱাৰ কাৰণে আজিৰ দিনটো তেনেদৰে সকলোৱে ওলাই আহিছে পৰিয়ালৰ বজাৰ কৰিবৰ কাৰণে আৰু উত্তৰ গুৱাহাটী ৰজাদৰ ঘাটৰ পৰা দেখুৱাই আছো দাদা আহিছে বাৰু বতৰ বেয়া আছিল বতৰ বেয়া আছিল বিভিন্ন প্ৰান্তৰ পৰা মানুহবোৰ বতৰটো আজি মানে মাজত মাথো এটা দিন বাকী আৰু এটা দিন বাকী থকা তেনেদৰে লোকে লোকায়ণ্য হৈ পৰিছে ফেৰীঘাট আৰু প্ৰত্যেকেই গুৱাহাটী অভিমুখী হৈছে যিহেতু গুৱাহাটীত এখন বিশাল বজাৰ আছে বিশ্বৰ ধৰণে সকলো পাব পাৰি গতিকে ওলাইছে বজাৰ কৰাৰ কাৰণে আৰু এনেদৰে ফেৰীঘাটত অত্যাধিক ভিৰ দেখা গৈছে পূজাৰ বজাৰ হোৱা নাই গৈ আছো অফিচৰ পৰা গাড়ী ফেলে কৰিম আৰু এইকেইদিন ভোৰখনে হৈ গলটো কালিৰ পৰা অকণমান বতৰটো ডাঙৰ কাৰণে মানে বজাৰ কৰাৰ কাৰণে মানুহখিনি বৰ ভিৰ হৈ আছে ধন্যবাদ আৰু এনেদৰে উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ পাৰ ক্ষেত্ৰত এনেদৰে লোকায়ণ্য পৰিৱেশ আৰু যিহেতু বতৰ কিছুদিন বৰষুণ হৈ আছিল ডাৱৰীয়া হৈছিল গতিকে মানুহ আচলতে বজাৰ কৰিবলৈ যাবলৈ পৰা নাছিল ফেৰীঘাটেৰে আৰু আজি বিশেষকৈ উত্তৰ পূৰ্বৰ সমূহ লোকে আচলতে গুৱাহাটীত বজাৰ কৰে পূজাৰ বজাৰ কৰে আৰু গতিকে বতৰ আজি যিহেতু পুৱাৰ ফৰকুৱ আহিছে গতিকে প্ৰত্যেকে এনেদৰে আহ পৰিয়ালৰ বজাৰ কৰিবৰ কাৰণে ওলাই আহিছে আৰু এটা খুব সুন্দৰ দৃশ্য আচলতে এনেধৰণে ফেৰীঘাটত ভিৰ হোৱাৰ সাধাৰণতে দেখা নাযায় কিন্তু আজিৰ দিনটোত এইকাৰণে দেখা গৈছে যে বতৰ ফৰকাল হৈছে আৰু ফৰকাল হোৱাৰ কাৰণে প্ৰত্যেকে বজাৰ কৰিবৰ কাৰণে আহিছে আৰু শাৰদীয় দুৰ্গোৎসৱক লৈ মাজত মাত্ৰ দুটা দিন বাকী ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শোণিতপুৰৰ মিছামাৰীতো দেৱী দুৰ্গাৰ মূৰ্তিত অন্তিম পৰ দিছে মৃৎশিল্পীয়ে মিছামাৰীৰ গৰুবন্ধাৰ বাদল শিল্পালয়ত দহটাকৈ দুৰ্গা পূজাৰ মূৰ্তি শেষ পৰক দিয়াত ব্যস্ত হৈছে ওঠৰ হাজাৰৰ পৰা পঁচিছ হাজাৰ টকাৰ দৰত দাম নিৰ্ধাৰণ কৰা হৈছে ইয়াত মৃৎশিল্পীসকলে দিনে নিশাই দেৱী দুৰ্গাৰ মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ আছে আগবঢ়াইছোঁ আমাৰ সাংবাদিক হৰেণ ভূমিজৰ ৰিপৰ্ট শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাথো দুয়োটা দিন বাকী আৰু এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শাৰদীয় দুৰ্গোৎসৱক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে সমান্তৰালকৈ মিছামাৰীটো যিসকল মৃৎশিল্পী আছে এই মৃৎশিল্পীসকল দিনে নিশাই দেৱী দুৰ্গাৰ মূৰ্তি নিৰ্মাণৰ কামত ব্যস্ত হৈ আছে দেৱী দুৰ্গাৰ মূৰ্তিত অন্তিম পৰশ দিয়াত ব্যস্ত হৈছে মৃৎশিল্পীসকল আৰু মই উপস্থিত আছোঁ মিছামাৰীৰ গৰুবান্ধাস্থিত বাদল শিল্পালয়ত আৰু বাদল শিল্পালয়ত এনেধৰণে দেৱী দুৰ্গাৰ যি মূৰ্তি এই মূৰ্তিত অন্তিম পৰশ দিয়াত এনেধৰণে ব্যস্ত হৈ আছে আৰু এয়া হৈছে মিছামাৰীৰ গৰুবান্ধাস্থিত যি বাদল শিল্পালয় আৰু বাদল শিল্পালৈত এয়া আমি দৃশ্যাংশ দেখাইছোঁ প্ৰায় মূৰ্তি নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছে আৰু আৰু দুদিন বাকী আৰু যিহেতু শাৰদীয় দুৰ্গোৎসৱলৈ মাজত দুটা দিন বাকী আৰু এইসকল মৃৎশিল্পী এতিয়া দেৱী দুৰ্গাৰ মূৰ্তিত অন্তিম অন্তিম পৰশ দিয়াত এনেধৰণে ব্যস্ত হৈ আছে এইসকল মিৎশিল্পীয়ে আৰু মই কথা পাতিম ইয়াৰ যিগৰাকী মূল খনিকৰ আছে বাদল দে বাইশ তেইছ পঁচিছ তেনেকুৱা ধৰক নিশ্চয়কৈ এইসমূহ দেৱী দুৰ্গাৰ যি মূৰ্তি নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে আৰু এইসকল মৃতশিল্পীয়ে এতিয়া অন্তিম পৰশ দিছে এই দুৰ্গা মূৰ্তিসমূহত আৰু নটা মূৰ্তি নিৰ্মাণ কৰিছে আৰু ওঠৰ হাজাৰ টকাৰ পৰা পঁচিছ হাজাৰ টকালৈকে ইয়াৰ মূৰ্তিৰ দাম নিৰ্ধাৰণ কৰিছে তেওঁলোকে আৰু ইয়াত ছয়জন যি মিৎশিল্পী কাম কৰি আছে দিনে নিশাই এইসকল মিটশিল্পী মিছামাৰীৰ গৰু বান্ধা স্থিত যি বাদল শিল্পালয় বাদল শিল্পালয় এয়া বিশ্ব কি নাম সুদীপ দে কাম চলি আছে পূৰা আমি ভাই কইকাই দুজন কৰি আছোঁ আৰু হেল্পাৰ আছে আপোনাৰ প্ৰায় ছয় চাৰিজন এইবিলাক যাব গৰু বান্ধা মিছামাৰী ধানমাৰা ধান কোনা নাৱী নিশ্চয়কৈ এয়া চাওক অতি আটক ধুনীয়াকৈ এইসমূহ দেৱী দুৰ্গাৰ যি মূৰ্তি তেওঁলোকে নিৰ্মাণ কৰিছে আৰু মিছামাৰীৰ গৰু বান্ধাৰ যি বাদল শিল্পলৈ আছে এই বাদল শিল্পলৈ এতিয়া এনেধৰণে ব্যস্ত হৈ আছে এইসকল মৃৎশিল্পীয়ে মা দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰক দিয়াত এনেদৰে এতিয়া ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ ৰঙাপুৰাৰ অঞ্জলি শিল্পলৈয়ৰ শিল্পীসকলৰ মাজত দিনে নিশাৰ ব্যস্ততা মা দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰক দিয়াত ব্যস্ত হৈছে তেওঁলোক কেইবাদিন ধৰি হৈ থকা বৰষুণৰ ফলত কিছু সমস্যাত সন্মুখীন হৈছিল মৃৎশিল্পীসকল কাৰণ মা দুৰ্গাৰ প্ৰতিমাসমূহ নুশুকোৱাৰ বাবে ৰং তুলিকা দিব পৰা নাই ৰঙাপুৰাৰ অঞ্জলি শিল্পালয় দুৰ্গাৰ প্ৰতিমাসমূহ ৰঙাপুৰাৰ লগতে অৰুণাচলৰ ভালুকপুঙলৈও ৰপ্তানি কৰা হয় কলিতাৰ প্ৰতিবেদন হয় শাৰদীয় দুৰ্গা পূজালৈ মাত্ৰ এটা দিন বাকী আৰু তেনে সময়ত দেখিবলৈ পোৱা গৈছে ৰঙাপাৰ যি অঞ্জলি শিল্পলয় অঞ্জলি শিল্পালয়ত কিন্তু এতিয়া মৃৎশিল্পীসকল কিন্তু ব্যস্ত হৈ পৰিছে দুৰ্গাৰ যি প্ৰতিমা প্ৰতিমাত অন্তিম পৰশ দিয়াত তেখেতসকল ব্যস্ত হৈ পৰিছে মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এনেদৰেই যি অঞ্জলি শিল্পলয় অঞ্জলি শিল্পালয়ত এতিয়া যিসকল শিল্পী আছে সেই শিল্পীসকল এতিয়া যি দুৰ্গাৰ প্ৰতিমা সেই দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰশ দিয়াত তেওঁলোক এনেদৰে ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে ৰঙাপাৰা অঞ্জলি শিল্পলৈয়ৰ স্বত্বাধিকাৰ আছে মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম হয় কি ক'ব আপুনি যিহেতু এইবাৰ বৰষুণ হয়তো বহুত মূৰ্তি নুশুকালে আপুনি এতিয়া মূৰ্তিত অন্তিম পৰশ দি আছে কি ক'ব এতিয়া অন্তিম পৰশ দিয়াত আমাৰ যিমানেই কষ্ট হওক কিন্তু আমাৰতো ডেলিভাৰী টাইমতে দিবই লাগিব এতিয়া আমাৰ যেনেকৈ গেছ চিলিণ্ডাৰ হিটৰ লগাব লগা হৈছে এতিয়া যেনে তেনে কৰি হিট চিট লগাই এতিয়া আমাৰ দিব লাগিব ডেলিভাৰীটো টাইমতটো পূজা দিবই লাগিব আৰু উপায় নাই বৰষুণৰ ৰ'দৰ লগতো আমি নোৱাৰিম কামটো টাইমত দিবই লাগিব

উন্নলৰ মূৰ্তি আছে বালিপাৰা আছে ইয়াতকৈ আকৌ এই আপোনাৰ বেগানৰো আছে মূৰ্তি মিছামাৰীৰো আছে এনেকুৱা বিভিন্ন জেগা যায় ইয়াৰ আপোনাৰ মূৰ্তি বৰষুণৰ কাৰণে অসুবিধা পাইছে আপোনাৰ কাৰণে অসুবিধাটো বহুত হৈছে কিন্তু কি ক'ব এইটোতো অসুবিধাটো আৰু কাৰোবাৰে হৈছে সেইটো মিলাই আছোঁ আমি এতিয়া হয় মই পুনৰ কৈছোঁ যে যিহেতু বৰষুণ নেৰানেপেৰা বৰষুণ এইকেইদিন হৈ থকাৰ কাৰণে এই যিসকল শিল্পী যি মূৰ্তি দুৰ্গাৰ প্ৰতিমাৰ মূৰ্তি এই মূৰ্তিসমূহ তেওঁক তেখেতসকলে কিন্তু কষ্ট কৰিবলগীয়া হৈছে এতিয়া তেওঁক তেখেতসকলে হৃদ দি এই মূৰ্তিসকল শুকুৱাই যি মা দুৰ্গাৰ প্ৰতিমা সেই প্ৰতিমাত কিন্তু তেখেতসকলে অন্তিম পৰশ দিয়াত তেখেতসকল ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে সমগ্ৰ দেশতে এতিয়া পালিত হৈছে নৱৰাত্ৰি নৱৰাত্ৰিৰ দ্বিতীয় দিনা ৰাজকোটত দেখিবলৈ পোৱা হ'ল নৱৰাত্ৰি উদযাপনৰ সুন্দৰ দৃশ্য তৰোৱাল লৈ নৃত্য কৰিলে ক্ষত্ৰিয় মহিলাসকলে প্ৰায় এশ পঞ্চাশগৰাকী মহিলাই হাতত তৰোৱাল লৈ এই নৃত্য প্ৰদৰ্শন কৰে ৰাজকোটত এই তৰোৱাল নৃত্য ক্ৰমাগত ষোল্ল বছৰৰ বাবে পাতি আহিছে কাছাৰ জিলাৰ উদ্ধাৰ বন্দত দুৰ্গা পূজাক লৈ ব্যাপক উৎসাহ উদ্দীপনা উদ্বোধন হ'ল আত্মীয়া আবু ধাবিৰ হিন্দু মন্দিৰৰ আৰ্হিত পূজা মণ্ডপ উদ্ধাৰ মণ্ডপ মুকলি কৰাৰ পিছতহে দৰ্শনাৰ্থীৰ ভিৰ পৰিলক্ষিত হয় মণ্ডপ আৰু মূৰ্তি নিৰ্মাণ কৰিছে পশ্চিমবংগৰ শিল্পীয়ে দৰ্শনাৰ্থীৰ সুবিধাৰ্থে মণ্ডপত একাধিক প্ৰৱেশ দ্বাৰৰ ব্যৱস্থা কৰা হৈছে নিৰাপত্তা ব্যৱস্থাও কটকটীয়া কৰা হৈছে উল্লেখযোগ্য যে প্ৰতি বছৰৰ দৰে এইবাৰো চমক দিছে উদ্ধাৰী ৰাজস্থান হৈছে পশ্চিমবংগৰ পঁচপন্নজনীয়া এটা দলে মণ্ডপ আৰু মূৰ্তি নিৰ্মাণ কৰিছে লগতে কাল্পনিক আকাৰৰ এখন দলঙৰ ওপৰেৰে উঠি ৰাম মন্দিৰৰ দৰে মন্দিৰ দৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছে আৰু সমগ্ৰ বিশ্বতে চৰ্চা লাভ কৰা চৌদি আৰৱৰ আবু ধাবিৰ হিন্দু মন্দিৰ চাবলৈ কিন্তু এতিয়া আহিব লাগিব কাছাৰত কাছাৰ জিলাৰ উদ্ধাৰ বন্দল কালীবৰ্দি ৰোড সৰ্বজনীন দুৰ্গা পূজা সমিতিৰ এই বছৰৰ থিম হৈছে আবু ধাবিৰ হিন্দু মন্দিৰ আৰু মোৰ পিছপিনে আপোনালোকে দেখিবলৈ পাব আটক ধুনীয়া মন্দিৰ সজাই তোলা হৈছে মণ্ডপ সজাই তোলা হৈছে আবুধাবিৰ হিন্দু মন্দিৰৰ আৰ্শিত এইখন মণ্ডপ আৰু লগতে যি অযোধ্যাৰ ৰাম মন্দিৰ আছে সেই নাম ৰাম মন্দিৰ আৰ্হিতো এখন মণ্ডপ ৰখা হৈছে য'ত আছে ৰামলালাৰ প্ৰতি উৎসৱ আৰু আৰু লগতে ইয়াতে নহয় কিন্তু আবু ধাবিৰ হিন্দু মন্দিৰৰ লগতে ইয়াতে যি মা দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ কৰা হৈছে ৰাজস্থানৰ পৰা খ্ৰীষ্টেল হিল আৰু লগতে জেমছ ইউজ কৰা হৈছে সেই প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু কাছাৰৰ ক'বলৈ গ'লে শিলচ কাছাৰ জিলাৰ বিগ বাজেটৰ পূজাৰ মাজত কিন্তু এটা পূজা হৈছে উদ্ধাৰবন কালীবাৰী ৰোড সৰ্বজনীন দুৰ্গা পূজা সমিতিৰ দুৰ্গা পূজা আৰু ইতিমধ্যে সেই পূজাৰ যি মণ্ডপ উদ্বোধন হৈছে আৰু আপোনালোকে দেখিবলৈ পাব উদ্বোধনৰ পিছতেই কিন্তু দৰ্শনাৰ্থীয়ে ভিৰ কৰিছে আচলতে ক'বলৈ গ'লে উধাৰবন্দৰ উদ্ধাৰবন্দ লৈ পেলাই সকলোৰে এটা আকৰ্ষণ থাকে আকৰ্ষণৰ কেন্দ্ৰবিন্দু থাকে এইখন মণ্ডপ আৰু উদ্বোধনৰ লগে লগে কিন্তু দৰ্শনাৰ্থীয়ে বিভিন্ন বিভিন্ন ঠাইৰ পৰা কাছাৰ জিলাৰ বিভিন্ন ঠাইৰ পৰা দৰ্শনাৰ্থী আহিবলৈ আৰম্ভ কৰিছেল্ফি ল'বলৈ আৰম্ভ কৰিছে বিগ বাজেটৰ এই পূজা কাছাৰ জিলাৰ উদ্ধাৰখণ্ডৰ কালিবাৰীৰোত সৰ্বজনীন দুৰ্গা পূজা বঙাইগাঁৱতো দুৰ্গোৎসৱৰ প্ৰস্তুতি নিউ বঙাইগাঁৱৰ নৰ্থ ৱেষ্ট কলনীত জনজাতি জীৱন শৈলী প্ৰতিফলিত কৰি আকৰ্ষণীয় ৰূপত নিৰ্মাণ কৰা হৈছে মণ্ডপ বাঁহ থাৰ্মকল ফ'ম প্লাইবোৰ্ড কাপোৰ আদিৰ সহায়ত নিৰ্মাণ কৰি থকা হৈছে এই আকৰ্ষণীয় মণ্ডপ প্ৰায় এমাহ ধৰি কাৰিকৰী শিল্পী মণ্ডপ নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে বৰষুণে বিধি পথালি দিয়াৰ ফলত বৰ্তমান নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠা নাই অৱশ্যে দুই এদিনৰ ভিতৰতে মণ্ডপ ৰাইজৰ দৰ্শনৰ বাবে মুকলি কৰি দিয়া হ'ব বুলি জানিবলৈ দিয়ে পূজা সমিতিখনে প্ৰায় বাৰ লক্ষাধিক টকা ব্যয় সাপেক্ষে দুৰ্গোৎসৱৰ আয়োজন কৰা হৈছে দুৰ্গোৎসৱলৈ কেইটামান মুহূৰ্ত বাকী আৰু ইতিমধ্যে ৰাজ্য জুৰি দুৰ্গোৎসৱৰ প্ৰস্তুতি আৰম্ভ হৈছে আৰু আটক ধুনীয়াকৈ মণ্ডপসমূহ নিৰ্মাণ কৰি থকা হৈছে মই এতিয়া উপস্থিত আছোঁ নৰ্থ ৱেষ্ট কলনীৰ দুৰ্গা পূজা সমিতি আৰু তেওঁলোকে প্ৰত্যেকবাৰে আকৰ্ষণীয় ৰূপত মণ্ডপসমূহ নিৰ্মাণ কৰে আৰু এইবাৰো তেওঁলোকৰ আকৰ্ষণীয় হ'ব বুলি মণ্ডপসমূহ তেওঁলোকে জানিব দিছে আৰু মণ্ডপ মই প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ তেওঁলোকে জনজাতি জীৱনশৈলী প্ৰতিফলিত কৰাৰ চেষ্টা কৰিছে এই মণ্ডপৰ জৰিয়তে জনজা জাতিসকলে কেনেধৰণে বসবাস কৰে বা আদিম কালত জনজাতিসকলৰ কি ধৰণে তেওঁলোকে জীৱন ধাৰণ কৰিছিলে সেই কথা তেওঁলোকে মণ্ডপত প্ৰতিফলিত কৰিছে আৰু এক সমন্বয়ৰ বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিব বিচাৰিছে আৰু তেওঁলোকে আঠাৱন্ন সংখ্যক তেওঁলোকৰ এই দুৰ্গোৎসৱ গতিকে প্ৰত্যেকবাৰে তেওঁলোকে সামাজিকভাৱে তেওঁলোকে এটা বাৰ্তা কঢ়িয়াই আনিব খোজে আৰু ইয়াৰ জৰিয়তে তেওঁলোকে সমাজক সমন্বয়ৰ ভাতৃত্ববোধৰ এক তেওঁলোকে বাৰ্তা দিয়ে আৰু মোৰ সৈতে আছে তেওঁলোকৰ ক্লাবৰ সভাপতি তেওঁৰ পৰা মই কিছু কথা জানিব বিচাৰিম যে আপোনালোকৰ এইবাৰ দুৰ্গোৎসৱৰ মেইন থিমটো কি নমস্কাৰ মোৰ ৰাইজলৈ আৰু আপোনালোকক আমাৰ নৰ্থ ৱেষ্ট কলনীৰ পক্ষৰ পৰা অভিনন্দন আৰু শুভেচ্ছা শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ তো আজি আমাৰ এই বছৰৰ আমাৰ যিটো থিম হৈছে আমাৰ ভাৰতবৰ্ষৰ আদিবাসী আদিবাসীসকলৰ আ পৌরাণিক যুগত ইহতে কমিউনিটি হল আছিলে তাতে তেমলোকে দুর্গাপূজা স্থা কুড়িছিলে তার এটুয়ে আমি থিমটো এই বছর আমি সাজি হই আইছো তেমলোকে কেনে ধরে করিছিলে বিভিন্ন ধরনর ইহতৰ ফেস বিলাক আৰু তেমলোকৰ জিবলাক কাৰ কাৰ কাৰ্য মানে কারুশিল্পী ইহতে জেনেকোয়া কৰিছিলে ঠিক তেনেকুৱা ধৰণেৰে আমি এইটো সাজি উলিয়াইছোঁ এইটো অলপমান কিছুমান বাঁহ আছে আমাৰ কিছুমান অলপ ফৰ্ম থাৰ্মকল আৰু কাপৰ আৰু কাঠৰ ওপৰতে এইটো মানে নিৰ্মাণ কৰা হৈছে বাজেট আমাৰ এইটো মানে নিয়াৰ এবাউট এইট লেক্স এইট লেক্সমান যাব এইটো লাইটিংছ লৈ পেলাই আৰু এক্সট্ৰা আছে পূজাৰ আনুষাংগিক খৰচবিলাক আছে এইটো বাঁহ দেই ডেকোরেশন লৈ পেলাই লাইপ্রক্সিমেটলি এইট ল্যাক্স যাব হয় পূজার কার্যসূচি জড়িত আমার বিভিন্ন ধরনের সামাজিক কার্যসূচী আছে যে আমি যুাকালি আমি মেডিকেল হেলথ চেক আপ ক্যাম্প করল ফ্রি তাতে আমার ডক্টর আছিলে তাতে আমার ল্যাব ল্যাবরেটারি টেস্ট আছিলে বহু ধরনের টেস্ট আর এই এই অঞ্চল রাইজে স্বতঃস্ফূর্তভাবে যাকালি প্রতিকূল বতরতেও তেওঁলোকে আহি কিনে এটা ইয়াত অংশগ্রহণ কৰিছিলে তো আমার ভালে লাগিছে রাইজে উপকৃত হৈছে আর ইয়ার সাথে সময় হল গাঁও সহর জেলার খবরের পৰা বিদায় লওয়ার নমস্কার সর্বোত্তম টি এম টি